আৰুচিদৰি কিচেনলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই লোকেল কুকুৰাৰ বইলৰ ৰেচিপি এটা লৈ আহিছো। চাব আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে মই কেনেকৈ বনাও। এতিয়া মই প্ৰথমতে লৈ লৈছো 250 গ্ৰাম কুকুৰা মাংস আৰু এফালে আছে এটুকুৰা কবি লৈ লৈছো, বন্ধাকবি আৰু দুটা পিয়াজ লৈ লৈছো, একেখিলামান পিয়াজ পাত লৈ লৈছো আৰু এফালে এটো এটা ক্যাপসিকাম আৰু মধ্যমীয়া আকাৰৰ 5টা বিলাহী লৈ লৈছো। এফালে আছে ধনিয়া পাত কেখিলামান আৰু এটো এটা আলু লৈ লৈছো আৰু এচামুচ আদা, এচামুচ নহৰু আৰু আধা চামুচ লৈ লৈছো জালুকৰ গুৰি। আহক এতিয়া মই ৰেচিপিটো বনাও, আপোনালোকে চাব। কেৰাহীখন গৰম হোৱাৰ পাছতে মাংসখিনি অকণমান গৰম কৰি ল'ব। প্ৰথমতে দেখিছে মই তেল নিদিয়াকৈ দিছো। এনেদৰে অকণমান কম জুইত এই মাংসৰ পানীটো শুকাই ল'বলৈ দিব অকণমান। এনেদৰে অকণমান আগতীয়াকৈ পানী নিদিয়াকৈ মাংসখিনি যদি এনেদৰে কৰি লোৱা হয় তেতিয়া কেঁচা ভাৱটো নোহোৱা হয়। মাংসৰ পৰা যিখিনি পানী ওলায় সেয়া দেখিছে শুকাই আহিলে আৰু অকণমান ৰঙা ৰঙা হোৱাৰ পাছতে বাকি বস্তুবোৰ দিব পাৰিব। মই অকণোৱে তেল ব্যৱহাৰ কৰা নাই। এতিয়া দি দিছো মই বিলাহীখিনি। মই অকণমান ৰঙা ৰঙা হওঁতে বিলাহীখিনি দি দিলো। এতিয়া দি দিছো পিয়াজখিনি। লগতে দি দিব আদা, এফালে নহৰু, এতিয়া দি দিছো নিমখ। মই 1 চামুচ দিছো সৰু টেবুল চামুচেৰে। আলুটো এনেদৰে স্লাইচ কৰি কাটি দিলো, দেখিছে। এতিয়া দি দিছো মই কবিখিনি। কবিখিনি অকণমান লৰোৱাৰ পাছতে মই এতিয়া পানী দি দিম। সৰু মগেৰে মই এমাক পানী দি দিছো। মই গৰম পানী দিছো। যেহেতু মই মাংসখিনি বইল বনাইছো সেইকাৰণে মই হালধি নাই দিয়া। উতল অহাৰ পাছতে দি দিব ক্যাপসিকামটো। এতিয়া লগাই দিছো ঢাকনখন। এয়া দেখিছে বিলাহী দিলে ধুনীয়া ৰং হয়। এয়া পানী শুকাই আহিলে এতিয়া দি দিছো জালুকৰ গুড়াখিনি। এফালে জালুকৰ গুড়িখিনি দিয়াৰ পাছতে দি দিছো মই পিয়াজ পাতখিনি। এইখিনি বৰ ধুনীয়া গোন্ধ এটা আহিছে। জালুক দি দিলে খুব ধুনীয়া হয় গোন্ধটো। দেখিছে অকণমান ঢাকনখন লগাই দিছো। আঞ্জাখন ডাঠ হৈ আহিছে, দেখিছে পানী শুকাই। এতিয়া দি দিম মই পিঠাগুড়ি। এইখিনি দেখিছে, এইখিনি মই আগত দেখুৱাব থাকি গ'ল। এতিয়া ইয়াৰে দি দিম 2 টেবুল চামুচ। বৰা চাউলৰ পিঠাগুড়ি বাদে যিকোনো পিঠাগুড়ি দিব পাৰিব, ভজা হওক বা কেঁচা হওক। এতিয়া অলপ লৰাই দিব। এতিয়া একেবাৰে শেষত দি দিছো ধনিয়া। এতিয়া মই এইখিনি নমাই থম।
এয়া আপোনালোকৰ আগত মোৰ কুকুৰা মাংসৰ বইল ৰেচিপিটো ৰেডি। আপোনালোকে যদি আগত খোৱা নাই বনাই খাব এবাৰ আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। নতুনসকলে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।